নমস্কাৰ, আৱাজ দা ভইচৰ সমূহ দৰ্শকলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ সৈতে উপস্থিত আছে এনে এগৰাকী ব্যক্তি যিগৰাকীয়ে 3 বছৰ বয়সতে সংগীত চৰ্চা কৰিছিল, গীত গাইছিল, আৰু তেতিয়াৰ পৰা তেওঁ সংগীত চৰ্চা কৰিয়ে আছে আৰু তেওঁ কেতিয়াও উভতি চাব লগা হোৱা নাই। তেওঁ বহুতো হিন্দী বোলছবিত গীতত নিজৰ কণ্ঠদান কৰিছে আৰু তেওঁ বহু আঞ্চলিক গীত গায়ো জনপ্ৰিয়তা লাভ কৰিছে। তেওঁ বহুতো ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় বঁটাও লাভ কৰিছে। তেওঁ হৈছে অসমৰ সুযোগ্য সন্তান ৰাণী হাজৰিকা। ৰাণী হাজৰিকা, আপোনাক ষ্টুডিঅ'লৈ স্বাগতম জনাইছোঁ। নমস্কাৰ, মোক আপোনালোকে মতাৰ বাবে বহুত বহুত ধন্যবাদ। প্ৰথমতে মই আপোনাক সুধিব বিচাৰিছোঁ যে আপুনি 3 বছৰ বয়সতে কেনেকৈ সংগীতৰ প্ৰেমত পৰিল? একচুৱেলি 3 বছৰ বয়সত নহয়, জন্মৰ পৰা বুলি ক'লেও সঁচা হ'ব। কাৰণ মোৰ ঘৰত যিটো পৰিৱেশ আছিলে, ফুল্লি মিউজিকেল এটা পৰিৱেশ আছিলে। দেউতা ছংছ এণ্ড ড্ৰামা ডিভিজন ইনফৰ্মেশ্যন ব্ৰডকাষ্টিং এজ এ ষ্টাফ আৰ্টিষ্ট আছিলে তেওঁ। ছ' আমাৰ যিটো ব্লাডত আছে, মিউজিকে আছে, আমি সেইটোতেই পঢ়া শুনা কৰা। ছ' আমাৰ জন্মৰ পৰাই মিউজিকেল এটা এনভাইৰনমেণ্ট আছিলে। ছ' অলপ যেতিয়া ডাঙৰ হ'লোঁ, বুজি পালোঁ, তেতিয়াৰ পৰা অলপ নাচিব ষ্টাৰ্ট কৰিলোঁ, গাব ষ্টাৰ্ট কৰিলোঁ। ত' ষ্টাৰ্টিং 3 বছৰ বয়সৰ পৰাই মই মিউজিক ষ্টাৰ্ট কৰিলোঁ। হয়, আৰু তাৰ পৰা আপুনি সংগীত চৰ্চা কৰিয়ে আছে? আজিলৈ কৰি আছোঁ। আচ্ছা, আপুনি কেতিয়া আৰু কেনেকৈ বলিউডত গীত গোৱা আৰম্ভ কৰিলে? বলিউডত কৰাৰ আগত মই অসমত, আজিকালিতো অসম, মোৰ অসমৰ পৰা যোৱা 15-16 বছৰ হৈ গ'ল। যেতিয়া মই অসমত আছিলোঁ, তেতিয়া ক্লাছ 6ত মই প্ৰফেশ্যনেলি ষ্টাৰ্ট কৰিছিলোঁ। মই শ্ব'জ কৰিছিলোঁ, খুব মানে প্ৰত্যেকখন ষ্টেজত মই আছিলোঁ, ৰাণী হাজৰিকা লাগিবই মানে এটা সময়ত আছিলে আৰু। তাৰপিছত ক্লাছ 9ত মই অসমতেই কিছুমান এলবামত গালোঁ, গান কেইটামান গালোঁ, ভাল কিছুমান গান গালোঁ। তাৰপিছত মোৰ মনত সৰুৰ পৰাই আছিলে বলিউডলৈ যোৱা, আৰু হিন্দী বোলছবিত গান গোৱাৰ বহুত চখ আছিলে মোৰ। চখ মানে সপোন আছিলে মোৰ, আৰু মোৰ ভইচটো অকণমান ডিফাৰেণ্ট আছিলে। ত' মোৰ লাগিছিল মোৰ অসমীয়াতকৈ চাগে মোৰ মাতটো হিন্দী ইয়া বেলেগ মানে ভাষাৰ কেনেকৈ চুটেবল লাগিছিলে মোৰ। ছ' মই যেতিয়া অলপ ডাঙৰ হ'লোঁ, 20 বছৰমান বয়সত, আৰু মই বম্বেলৈ ওলাই গ'লোঁ, বলিউডত গান গাম বুলি গ'লোঁ। তাতে মই যেতিয়া গ'লোঁ, কোনো আমাৰ তাতে মোৰ গডফাদাৰ নাছিলে, কোনো চিনাকি মানুহ নাছিলে যে মোক কোনোবাই হেল্প কৰি দিব। দেউতাই এবছৰৰ কাৰণে পঠিয়াইছিলে যে তুমি যোৱা, যদি তুমি কিবা কৰিব পাৰা তেতিয়াহ'লে তুমি কৰা এবছৰৰ ভিতৰত, নহ'লে তুমি অসমততো ভালেই কৰি আছা, অসমত তুমি নিজৰ আকৌ ষ্টাৰ্ট কৰিবা ভালকৈ। ছ' বলিউডত গৈ মই ষ্ট্ৰাগল কৰিলোঁ, বহুতখিনি ষ্ট্ৰাগল কৰিব লগা হ'ল, কাৰণ যিহেতু কোনো নাছিলে। তো আজি সেই পৰ্যায়টো মই পোৱা বুলি এতিয়াও নাভাবোঁ, বহুতখিনি কষ্ট কৰিব আজিও বাকী আছে, ষ্ট্ৰাগল গোটেই লাইফটো পৰি আছে, চেষ্টা কৰি আছোঁ। আৰু যিখিনি আজি কৰিছোঁ, আপোনালোকৰ আশীৰ্বাদ আছে, অসমৰ মানুহখিনি আৰু গোটেই মোৰ যিখিনি মানুহ মোক ভাল পায়, মোৰ পৰিবাৰৰ চবৰে আশীৰ্বাদ আছে বুলি মই আজিখিনি কৰি আছোঁ। আপুনি বলিউডত প্ৰথমখন কোনখন বোলছবিত কণ্ঠদান কৰিছিল? মই যেতিয়া গৈছিলোঁ, প্ৰথমে যাওঁতে মই 3-4 মাহমান একো পোৱা নাছিলোঁ। তাৰপিছত মই CD কিছুমান কোম্পানীত দিছিলোঁ, ফোন আহিছিল। ফোন অহাৰ পিছত মই ষ্টেজ শ্ব'জ কৰাৰ পিছত মোৰ এখন চিনেমাত মই বেক ভকেল কৰিছিলোঁ, খুব পপুলাৰ মুভি আছিলে জব উই মেট। জব উই মেটত কৰীণা কাপুৰ খানৰ মানে ভইচ দিছিলোঁ মই, মোৰ কাৰণে বহুত ডাঙৰ কথা আছিল সেইটো সময়ত। তাৰপিছত মই আই ৱাজ ইন সাৰেগামাপা 2010, ত' তাতে মই যেতিয়া সাৰেগামাত ফাইনেলিষ্ট আছিলোঁ, আৰু মই অলমষ্ট কিছুমান এড ফিল্মছ, টিভি চিৰিয়েলছ অলৰেডি গাইছিলোঁ এই গান। তাতে মোৰ ইন্ট্ৰডাকশ্যনটো সেনেকুৱাই দিছিলে যে বহুত চিনেমাত গান গাইছে বা এড ফিল্মত গোৱা বুলি। তাৰ পৰা মোৰ লাহে লাহে লাইফটো ষ্টাৰ্ট হ'ল, বিগিন হ'ল। তাৰপিছত মই 2015ত মই এখন বহুত জনপ্ৰিয় মুভিত গান গাবলৈ মানে চান্স পালোঁ। মিড ব্ৰাদাৰ্ছৰ মিউজিক আছিলে, মাল্টি ষ্টাৰ কাষ্ট মুভি ৱেলকাম বেক। ৱেলকাম বেকৰ গীতটি আছিলে নাচ নাচ মে, খুব পপুলাৰ হৈছিলে সেই সময়ত, আৰু সেই গীতটি মই গাবলৈ সুযোগ পাইছিলোঁ। আৰু সেই গীতটিৰ বাবে মই 2018ত এজ এ ভাৰ্চেটাইল ছিংগাৰ অৱ দ্য ইয়েৰ দাদা চাহাব ফাল্কে এৱাৰ্ড পাইছিলোঁ। মোৰ বাবে, আমাৰ অসমৰ বাবে বহুত গৌৰৱৰ কথা আছিলে যে ইমান ডাঙৰ এখন বলিউড মানে ইণ্ডাষ্ট্ৰীত মই নিজক এজ এ ভাৰ্চেটাইল ছিংগাৰ হিচাপে নিজক মানে প্ৰেজেণ্ট কৰিব পালোঁ, মানে মোৰ কাৰণে বহুত ডাঙৰ কথা আছিলে আৰু। তাৰপিছত আপুনি বলিউডৰ পৰা হয়তো আপুনি বহুতো আঞ্চলিক ভাষাত গীত গাই জনপ্ৰিয়তা লাভ কৰিছে,
কেনেকুৱা আপোনাৰ সেই অভিজ্ঞতাটো কেনেকুৱা, যে আঞ্চলিক গীতত গীত গায়, আপুনি হিন্দী গীত গাইছে, হয়তো বঙালী গীত গাই গাই গীতো গাইছে, আৰু হয়তো বহুত ভাষাত গীত গাইছে, সেই এক্সপিৰিয়েঞ্চ আপোনাৰ অভিজ্ঞতাটো কেনেকুৱা অলপ আমাক জনাব নেকি বাৰু? বহুত ধুনীয়া অভিজ্ঞতা হয় মোৰ, মানে মই যিটো যিটো ভাষাত আজিলৈ গান গাইছোঁ, মই তামিল গাইছোঁ, তেলেগু গাইছোঁ, মালয়ালম গাইছোঁ, বেংগলী গাইছোঁ, ভোজপুৰি গাইছোঁ, মেথলি গাইছোঁ, এনেকুৱা বহুতকেইটা ভাষাত মই গাইছোঁ গান। আৰু এইটো মানে যিমান ভাষাত গান গাবলৈ সুযোগ পাইছোঁ মই নিজকে সৌভাগ্য বুলি ভাবোঁ, কাৰণ মই অসমীয়া ছোৱালী এজনী হয়, মোৰ ভাষাটো অসমীয়া। তাৰপিছত মই বেলেগ বেলেগ ভাষাত গান গাবলৈ সুযোগ পাইছোঁ। তাৰপিছত মই কাশ্মীৰী গান গাইছোঁ। তো কাশ্মীৰী গান মোৰ ইমানেই পপুলাৰ, ইমানেই পপুলাৰ, মানে মই ভবা নাছিলোঁ যে এজ এ বিং এ এছামিজ গাৰ্ল, মই অসমীয়া ভাষাৰ ছোৱালী হয় এটা কাশ্মীৰী ভাষা বহুত টাফ লেংগুৱেজ হয়, মই ইমান ভাষাত গান গালোঁ বাট কাশ্মীৰী ভাষাৰ নিচিনা টাফ লেংগুৱেজ মই এতিয়ালৈ পোৱা নাই, বহুত টাফ লেংগুৱেজ হয়। আৰু মোৰ গানকেইটা গোৱাৰ পিছত ছুপাৰ ডুপাৰ হিট হয়, মানে এটা গান এনেকুৱা হিট হৈছে যিটো মানে আজি ইমান বছৰ হৈ গ'ল, 3-4 বছৰ, এইটো কাশ্মীৰত এটা এন্থম হিচাপত মানে মানুহে মানে শুনে, প্ৰত্যেকখন বিয়াত প্ৰত্যেকখন চিডিত আপুনি মোৰ গান নহ'লে মানে নহ'বই, তেনেকুৱা টাইপৰ। ছ' মই ভাবোঁ যে ভাষা বস্তুটোৱে মিউজিকটোক ধৰি ৰাখিব, মানে মিউজিক যিটো হয় কোনো ভাষা নাই, মানে ভাষা বুলি ক'লে আমি যিকোনো ভাষাতে গাওঁ, আপোনাৰ যিটো আপুনি গাইছে বা মই গাইছোঁ, মোৰ হাৰ্টৰ পৰা যিটো ওলাইছে আপোনাৰ হাৰ্টলৈ যদি সেইটো গৈছে, সেইটোৱে মিউজিক হয় মই ভাবোঁ। চ' আপুনি ইমান ভাষাত গান গাইছে, হয়, চ' আমি আৱাজ দা ভইচৰ দৰ্শকৰ কাৰণে যদি আপুনি যিটো গানৰ কাৰণে দাদা চাহেব ফাল্কে ভাৰ্চেটাইল ছিংগাৰৰ এৱাৰ্ড পাইছে, দুষাৰী যদি গায় আৰু আপোনাৰ যিটো কাশ্মীৰী ছং আছে যদি দুষাৰী গায়, খুব ভাল হ'ব। হয় হয় ঠিক আছে। सीने में तुझे महसूस किया है एक तू ही बसा है मेरे कश कश में नस नस में मेरी नस नस में रेंगता है तू मेरी नस नस में नस नस में मेरी नस नस में रेंगता है तू ही मेरी नस नस में। আপুনি বলিউডত কাম কৰিছে, অসমৰ পৰা গৈ কিনে বলিউডত কাম কৰিছে, তাৰপিছত আৰু বহুত আঞ্চলিক ভাষাত গান গাইছে, চ' আপোনাক আজি আমি আপোনাৰ যিটো ছাকচেছ ষ্টৰী ভাল লাগে। অসমৰ পৰা বহুত ল'ৰা ছোৱালীয়ে গৈ বলিউডত কাম কৰি আছে, তেওঁলোকে কেনেধৰণে তেওঁলোকৰ ওপৰত আপোনাৰ অলপ কেনেকুৱা কিবা মানে মই এইটো বিষয়ত বহুতকেইটা ইণ্টাৰভিউত অলৰেডি মেনশ্যন কৰিছোঁ, কৈছোঁ মই একেখিনি কথাকে, তথাপিও মই আজি আপোনাৰ এই মঞ্চৰ পৰা ক'ব বিচাৰোঁ যে মই বম্বেৰ পৰা বহুত ল'ৰা ছোৱালী ইয়াৰ পৰা যায়, মই নিজে বহুত লগ পাইছোঁ। আমাৰ বম্বেত মানে মিউজিক ইণ্ডাষ্ট্ৰীখনত আমাৰ অসমীয়া মানুহটি ভৰি গৈছে, আমাৰ অসমীয়া মানুহখিনি বিৰাট টেলেণ্টেড হয় মিউজিকত, মিউজিক লাইনত বহুত টেলেণ্টেড হয়, ভৰি গৈছে বম্বেত। বাট মই নিউ জেনেৰেশ্যনখিনিক এইখিনি ক'ব বিচাৰোঁ যে আমি তাত যেতিয়া যাম ইয়াৰ পৰা প্ৰিপেয়াৰ হৈ যাব লাগে, আৰু আপুনি যেতিয়া আপোনাৰ টেলেণ্ট আছে সেইটোতো ন' ডাউট, টেলেণ্টৰ লগত আপোনাৰ ফাইনেন্সিয়েলি ষ্ট্ৰং হৈ যাব লাগে। আপুনি ইয়াৰ পৰা ঘৰ, আপোনাৰ থকা ঘৰটো আপুনি কেনেকৈ 6-7 মাহ এটা বা এবছৰত আপুনি কামাব পাব, যে ৰাস্তা পাব, সেইটো নহ'বও পাৰে আপোনাৰ, যে আপুনি সেইখিনি এটা নিজৰ টাৰ্গেট এটা বনাই যদি যায়, ডেফিনেটলি আপুনি ছাকচেছ হ'ব পাৰিব যদি ইউ আৰ টেলেণ্টেড। চ' সেইখিনি মই মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই গম পাওঁ যে নিজে ফাইনেন্সিয়েলি অলপ ষ্ট্ৰং হৈ গ'লে যে আমি গৈয়ে তাতে কাম পাম, গৈয়ে বা আমি শ্ব' পাম, গৈয়ে বা ৰেকৰ্ডিং পাম, এইটো পচিবল নহয়। পাবও পাৰে আপোনাৰ যদি তকদিৰত আছে, বাট যদি নাই তেতিয়াহ'লে আপুনি ষ্ট্ৰাগল কৰিবৰ কাৰণে প্ৰিপেৰেশ্যনখিনি কৰি যাব লাগিব। সেইটো আৰু আপুনি যাৰ লগত বিবাহপাশত আবদ্ধ হৈছে তেওঁ এজন কাশ্মীৰৰ খুব জনপ্ৰিয় সংগীতজ্ঞ, আৰু আপুনি মোক কৈছে যে আপুনি এখন প্লেটফৰ্ম খুলিছে, মিউজিকৰ প্লেটফৰ্ম, যাক য'ত আপুনি ইউ আৰ অলছ' প্ৰমোটিং য়াং টেলেণ্টছ, তাৰ বিষয়ে অলপ জানিব পাৰিম নেকি বাৰু? মোৰ হাজবেণ্ড হৈ গ'ল মিউজিক ডাইৰেক্টৰ জানিছা লোন, আৰু তেওঁ কাশ্মীৰৰ হয়, বলিউডৰ বহুতকেইখন মুভিত আপোনালোকে তেওঁৰ গান শুনিছে, মিউজিক শুনিছে, আৰু এইবাৰ তেওঁ মিৰ্চি এৱাৰ্ডো পালে এটি গীতৰ বাবে। তেওঁ আৰু মই মানে এখন মিলি কেনাত আমি এটা মিউজিক কোম্পানী এটা চেনেল এটা ক্ৰিয়েট কৰিছোঁ, আৰু আমি চেনেলটোত আমাৰ যিখিনি আৰ্টিষ্ট, আমাৰ কাশ্মীৰীৰ আৰ্টিষ্ট আছে, কাশ্মীৰখনত মিউজিকটো লৈ বা এইটো লাইনত অকণমান মানুহখিনি ব্ৰড মাইণ্ডেড নহয়,
মানে ল'ৰাখিনি পাৰে ছোৱালীখিনি চান্স নাপায় বা ঘৰৰ মানুহবিলাকে নিদিয়ে বেয়া বুলি ভাবে অলপ কাশ্মীৰী বস্তুটো অলপ চোচটো তেনেকুৱা আছে চ' আমি যিটো চেনেল খুলিছোঁ আমি তাতে মানে যিমানখিনি ল'ৰা ছোৱালী নতুন মানে এক্টিং কৰিব বিচাৰিছে বা গান গাব বিচাৰিছে আমি তেওঁলোকক লওঁ আমি কোনো মানে তেওঁলোকক আমাৰ চেনেলত আহিলে আমি এইখিনি চান্স দিওঁ আৰু নতুন নতুন ছোৱালী বহুতকেইজনী ছোৱালী এতিয়া বলিউডত কাম কৰি আছে যিকেইজনী ছোৱালীক আমি মানে আমাৰ এয়াৰ মিউজিকৰ থ্ৰুত মানে আনিছিলোঁ আমাৰ এয়াৰ মিউজিকৰ চেনেলত আনিছিলোঁ আমি এক্টিং কৰাইছিলোঁ এতিয়া বহুতকেইখন চিনেমাত কাম কৰি আছে কিছুমান চিৰিয়েলত কাম কৰি আছে মানে আমি ভাবিছোঁ যে আমি যিটো পদক্ষেপ লৈছিলোঁ কিবা এটা ষ্টাৰ্ট কৰিছোঁ যে ভাল হৈছে এতিয়াও আমি কৰি আছোঁ আৰু আমি যেতিয়া যেনেকৈ ষ্ট্ৰাগল কৰিছোঁ আমি বিচাৰোঁ যে বেলেগে আহি ইমান ষ্ট্ৰাগল কৰিব নালাগে আমি কৰিছোঁ যেতিয়া আমি এটা মানে এখন প্লেটফৰ্ম বনাইছোঁ যাতে মানুহে ইমান ষ্ট্ৰাগল কৰিব নালাগে আপোনালৈ শুভেচ্ছা থাকিল আপুনি যাতে আকৌ আগুৱাই যাব পাৰে আপোনাৰ এই প্ৰজেক্টত মই শেষত আপোনাক এইটো কথাই সুধিব খুজিছোঁ আপোনাৰ আহিব লগা কেনেকুৱা ধৰণে আপুনি অনাগত ভৱিষ্যতত আপোনাৰ কি ধৰণৰ পৰিকল্পনা আছে সংগীতৰ জগতত আগবাঢ়ি যোৱাৰ সংগীতৰ এজ এ কম্প'জাৰ মই এতিয়া কাম কৰি আছোঁ মই মিউজিক ডাইৰেকশ্যনো এখন মুভি এতিয়া মোৰ বৰ্তমান আহিলে টি ছিৰিজৰ পৰা আহিছিলে টোকেন দ্য ট্ৰেজাৰ তাৰ গানটি অলৰেডি ৰিলিজ হ'ল চিনেমাখনো ৰিলিজ হ'ল খুব ভাল ৰিচপঞ্চ পালোঁ আৰু মই নিজে গাইছিলোঁ গোৱাইছোঁ আৰু এজ এ কম্প'জাৰ ষ্টাৰ্ট কৰিছোঁ কাম এনেকৈ এতিয়া দুই তিনিখন চিনেমা মোৰ আহি আছে এজ এ কম্প'জাৰ এজ এ ছিংগাৰটো আছোৱে মই কম্প'জাৰো কাম কৰি আছোঁ আৰু মোৰ কেইটামান আৰু ডুবাইত মই কেইটামান প্ৰজেক্ট ষ্টাৰ্ট কৰিছোঁ গাইছোঁ ভিডিঅ' বনাইছোঁ এটা আমাৰ অসমীয়া গান এটা আছে অসমীয়া গানটো মানে ফুল্লি অসমীয়া ৰখা নাই মই আমাৰ অসমীয়া ফ'কটোক ইউজ কৰিছোঁ আৰু বাকীখিনি অসমীয়া হিন্দীত আছে আৰু মই গোটেই আৰ্টিষ্টখিনি চব ফৰেইনাৰ আছে তাতে মই মানে আমাৰ অসমৰ সংগীতটো বাহিৰত লৈ যায় মানে ফৰেইনাৰৰ থ্ৰুত মই প্ৰেজেণ্ট কৰিছোঁ বিহুটো তেওঁলোকেও নাচিছে বিহুটো চ' মই বিচাৰিছোঁ যে আমাৰ অসমখন অসমতে থাকি নাযাওক ইণ্টাৰনেশ্যনেলি বাহিৰৰ মানুহো যাতে আমাৰ অসমীয়া ফ'কটো মানে শুনে আৰু আৰু আঁকোৱালি লয় মই এইটো বিচাৰিছোঁ মানে অশেষ ধন্যবাদ আপোনাৰ লগত কথা পাতি যথেষ্ট ভাল লাগিল আৰু আমি আজি ইয়াতেই সামৰিব লাগিব আৰু আমি ৰাণী হাজৰিকাক তেখেতৰ ভৱিষ্যত পৰিকল্পনাৰ বাবে আমাৰ শুভেচ্ছা থাকিল তেওঁ যাতে এনেকৈয়ে অসমৰ নাম অসমৰ বাহিৰত উজ্বলাই থাকে ধন্যবাদ নমস্কাৰ